আকৌ বিতর্কত সদৌ তায় হুম ছাত্র সন্থা। অইলত চাকরি দিয়ার নামত আটাচু নেতার ধন সংগ্রহ। আটাচুর উপসভাপতি মনোজ গগৈর বিরুদ্ধে লাখ লাখ টাকা সংগ্রহর অভিযোগ। এইজন মনোজ গগৈ, মুখত জাতিরক্ষার বড় বড় স্লোগান। সততে অন্যায় অনিয়মৰ বিৰুদ্ধে সৰব হয় তেওঁ। তেওঁৰ পদবী ডাঙৰ। সদৌ তায় হোম ছাত্ৰ সন্থাৰ বসন্ত গগৈ গোটৰ সদস্য, আটাচুৰ কেন্দ্ৰীয় উপসভাপতি। আৰু এইজন মনোজ গগৈৰ বিৰুদ্ধেই চাকৰি দিয়াৰ নামত ধন সংগ্ৰহৰ অভিযোগ। অইলত চাকৰি দিম বুলি ইজন সিজন বহুতৰেই সাঁচতীয়া ধন সম্পদ লুটিলে তেওঁ। লুটি পুতি তেওঁলোকক কৰিলে সৰ্বশ্ৰান্ত। কিন্তু চাকৰি হলে দিব নোৱাৰিলে এই মনোজ গগৈয়ে। তেওঁৰ জালত পৰি সাঁচতীয়াখিনিৰো আদ্যশ্ৰাদ্ধ পতা দুলীয়াজনৰ দুজন যুৱকে এতিয়া খোলাকৈ তুলিছে অভিযোগৰ আঙুলি। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল অইলৰ বৰমূৰীয়াৰ সৈতে ঘনিষ্ঠ হেনু গগৈ। সেই ঘনিষ্ঠতাৰ দোহাই দিয়েই চাকৰিৰ বজাৰ মেলিছিল মনোজ গগৈয়ে। মুকলি অভিযোগ দুলীয়াজনৰ ৰাকেশ সন্দিকৈ আৰু ভূপেন সন্দিকৈৰ। তেখেতে নিজকে কয় যে মই আমাৰ সৰ্বানন্দ সোণোৱাল XM-ৰ ঘনিষ্ঠ বুলি কৈ তেখেতে আমাক চাকৰি দিম বুলি মুঠত 4,00,000 টকা লৈ তেখেতে আজি লোৱা 10 মাহ হৈ গ'ল, 10 মাহ 11 মাহ হৈ গ'ল, তেখেতে আমাক আজিলৈকে পইচাখিনি ঘূৰাই দিয়া নাই। মনোজ গগৈ ধেমাজি তাই আহোম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি। তেখেতে আমাৰ পৰা 4,00,000 টকা লোৱা হৈছিলে অইলত চাকৰি দিম বুলি। আৰু তেখেতে কয় যে মোৰ XCM সৰ্বানন্দ সোণোৱাল আৰু OILৰ মাজত ভাল চাকৰি দিব নোৱাৰা অৱস্থাত আমাক এতিয়া পইচাটো ঘূৰাই লাগে। আৰু তেখেতে সদায় তাৰিখৰ ওপৰত তাৰিখ দিয়ে আৰু সেইমতে তেখেতে ঘূৰাই দিব নোৱাৰে। এয়া ধনৰ লেনদেনৰ প্ৰমাণ। চেকযোগে 4,00,000 টকা দিয়া আৰু লোৱাৰ সকলো বৈধ নথি আহি পৰিছে NK Devi-ৰ হাতত। চাওক, ইয়াত আছে ধনৰাশি, মনোজ গগৈৰ নাম সহিতে একাউণ্ট নাম্বাৰ, ভুক্তভোগীৰ বেংক অফ বৰোদাৰ চেকযোগে মনোজ গগৈৰ কানাড়া বেংকৰ একাউণ্টত ধন জমা দিয়াৰ সকলো প্ৰমাণ। ঘটনা সন্দৰ্ভত আটাচুৰ কেন্দ্ৰীয় সমিতিলৈ পত্ৰ লিখিছে ভুক্তভোগীয়ে। পত্ৰটো উল্লেখ আছে লেনদেনৰ সবিশেষ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নাম। ঘটনাক লৈ কেন্দ্ৰীয় সমিতিৰ পৰা যথোচিত ন্যায় বিচাৰিছে ভুক্তভোগীয়ে। পত্ৰ লাভ কৰিয়েই তাৎক্ষণিকভাৱে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে মনোজ গগৈক। মঙলবাৰৰ ভিতৰত জাননীৰ উত্তৰ দিব লাগিব মনোজ গগৈয়ে। হয়, যিদুজন ব্যক্তিৰ কথা নিউজত উল্লেখিত হৈছে সেই দুজন ব্যক্তি আচলতে আমালৈ এখন পত্ৰ প্ৰেৰণ কৰিছিল। পত্ৰ প্ৰেৰণ কৰাৰ লগে লগেই আমি আচলতে তায়ুম ছাত্ৰ সন্থাই কাৰ্যনিৰ্বাহকে আলোচনা কৰি এখন 5-জনীয়া তদন্ত সমিতি গঠন কৰিছিলোঁ, কেন্দ্ৰীয় সমিতিৰ 5 জন বিষয়বীয়াক লৈ। সেই তদন্ত সমিতিয়ে ইতিমধ্যে আমাৰ হাতত সমগ্ৰ বিষয়টো তদন্ত কৰি প্ৰতিবেদন দাখিল কৰিছে আৰু প্ৰতিবেদন দাখিল কৰাৰ পাছত আমি ইতিমধ্যে যোৱাকালি মনোজ গগৈ ডাঙৰীয়ালৈ উপসভাপতিলৈ আমি এখন পত্ৰ প্ৰেৰণ কৰিছোঁ। হয়তো কিবা লেনদেন হ'ব পাৰে, তেনেকুৱা কোনো চাকৰি ক্ষেত্ৰত নহ'ব পাৰে, ব্যক্তিগত লেনদেন বিভিন্ন মানুহৰ বিভিন্ন লগত থাকে। গতিকে সেই বিষয়বস্তুৰ ওপৰত তেখেতৰ পৰা আমি আচলতে তেখেতৰ কভিয়ত বিচাৰিছোঁ, কাইলৈৰ ভিতৰত তেখেতৰ উত্তৰ পাম বুলি আমি আশাবাদী। শূন্য সহনশীলতাৰ কথা কোৱা চৰকাৰৰ দিনত এনে দালালৰ ওপৰত কি ব্যৱস্থা ল'ব এতিয়া চৰকাৰে, তাতে আকৌ প্ৰাক্তন মুখ্যমন্ত্ৰীৰো নাম লৈ থৈছে এইজন মনোজ গগৈয়ে। ব্যুৰ' ৰিপৰ্ট, NK TV+।